নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল লোহিত গগৈ টেকলৈ। আজি আপোনালোকক যিটো এন্ট্ৰ দেখাম সেই এন্ট্ৰটো চাই আপোনালোকেও বনাবলৈ মন যাব আৰু ইমান ধুনীয়াকৈ বনাম যে আপোনালোকেও সেই এন্ট্ৰটো বনাব পাৰিব আৰু যিটো এন্ট্ৰ বনাম সেই লিংকটো আপোনালোকক মই ডেসক্ৰিপচনত দি দিম। তেতিয়াহ'লে বলক যাওঁ আমি ভিডিঅ'লৈ। এন্ট্ৰটো বনাবলৈ আপোনালোকক লাগিব Kinmastar এপ্লিকেশনটো ডাউনলোড কৰক। ডাউনলোড কৰি আৰু বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ দেৰি নকৰি। লগতে ভিডিঅ'টো ভাল লাগিলে লাইক, কমেন্ট, শ্বেয়াৰ, সাবস্ক্ৰাইব এণ্ড বেল আইকনটো দবাবলৈ নাপাহৰিব। Kinmastarটো ওপেন কৰি আপুনি প্লাস আইকনত দবাই দিয়ক। প্লাস আইকনত দবাই আপুনি 16:9 স্ক্ৰিনখন সিলেক্ট কৰি লওক। স্ক্ৰিনখন সিলেক্ট কৰি লৈ আপুনি মিডিয়াত ক্লিক কৰক। মিডিয়াত ক্লিক কৰি বেকগ্ৰাউণ্ডত ক্লিক কৰক। বেকগ্ৰাউণ্ডত ক্লিক কৰি ব্লেক কালাৰৰ বেকগ্ৰাউণ্ডখন সিলেক্ট কৰি লওক আৰু তলত টাইমলাইনত গৈ আপুনি অকমান দীঘলকৈ টানি লওক যেতিয়ালৈকে 10 সেকেন্ড নহয়। তাৰ পিছত আপুনি টাইমলাইনত আগলৈ লৈ ল'ব। আগলৈ লৈ আপুনি মিডিয়াত ক্লিক কৰক। মিডিয়াত ক্লিক কৰি আপুনি আপোনাৰ লোগো সিলেক্ট কৰি লওক। তাৰ পিছত আপুনি টাইমলাইনত গৈ লোগোটো আৰু বেকগ্ৰাউণ্ডৰ লগত সমান কৰি লওক। সমান কৰি ৰাইট চিনডালত ক্লিক কৰি দিব। অলপ লোগোটো সৰু কৰি ল'ব। তাৰ পিছত আপুনি লেয়াৰত ক্লিক কৰক। লেয়াৰত ক্লিক কৰি মিডিয়াত ক্লিক কৰিব। মিডিয়াত ক্লিক কৰি আপুনি আপোনাৰ এন্ট্ৰটো সিলেক্ট কৰি ল'ব। সেইটো ইউটিউব লিংক মই ডেসক্ৰিপচনত দি দিম। তাৰ পিছত আপুনি তলত টাইমলাইনত গৈ ব্লেক কালাৰৰ বেকগ্ৰাউণ্ডখন আৰু লোগোটো এন্ট্ৰটো সমান সাইজত কৰি ল'ব। সমান সাইজ কৰি লোৱা পিছত আপুনি তলৰ টাইমলাইনটোত এন্ট্ৰটোত ক্লিক কৰিব। এন্ট্ৰটোত ক্লিক কৰি আপুনি ফুল স্ক্ৰিন কৰি ৰাইট চিনত ক্লিক কৰিব। ৰাইট চিনত ক্লিক কৰাৰ পিছত আপুনি এন্ট্ৰটোত ক্লিক কৰিব। এন্ট্ৰটোত ক্লিক কৰি স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি কমা কিট অন এনেবল কৰি ল'ব। এনেবল কৰি লৈ আপুনি তাত এডজাষ্ট কৰি ল'ব যেতিয়ালৈকে লোগোটো লগত সম্পূৰ্ণ হৈ নাযায়। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেন্ট, শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া ভিডিঅ' আপোনালোকে পোনপ্ৰথমে পায়। লোগোটো আৰু অলপ সৰু কৰি ল'ব যাতে গ্ৰীন স্ক্ৰিনটো লগত সমান হৈ দেখিবলৈ ভাল হৈ যায়। তাৰ পিছত আপুনি আপোনাৰ ইউটিউবৰ নামটো তলত লিখি দিবলৈ আপুনি লেয়াৰত ক্লিক কৰক। লেয়াৰত ক্লিক কৰি আপুনি টেক্সট ক্লিক কৰক আৰু টেক্সট ক্লিক কৰি আপুনি আপোনাৰ যিটো ইউটিউবৰ নাম সেইটো আপুনি টাইপিং কৰি লওক যেনেদৰে মই টাইপিং কৰি লৈছো। তাৰ পিছত আপোনাৰ যিটো ইউটিউবত থকা নামটো স্ক্ৰিনত লোগোটোৰ পৰা তললৈ স্ক্ৰল ডাউন কৰি ল'ব। স্ক্ৰল ডাউন কৰি লৈ আপুনি আখৰকেইটা অকমান দেখিবলৈ ভাল হ'বলৈ আপুনি কাষতে দেখিব যে এ দুটা লিখা আছে। সেই দুটাত ক্লিক কৰিব, স্মল লেটাৰ আৰু কেপিটেল লেটাৰ। তাৰ পিছত আপুনি আখৰটো কোনটো ভাল লাগে সেইটো সিলেক্ট কৰি ল'ব। সিলেক্ট কৰি লৈ আপুনি এচিখনৰ সোঁ চাইডে দেখিব কালাৰৰ চিম্বল এটা। সেই কালাৰৰ চিম্বলটোত ক্লিক কৰি আপুনি আপোনাৰ কালাৰ চইচ কৰি লওক। তাৰ পিছত আপুনি কালাৰ চইচ কৰাৰ পিছত ৰাইট চিনত ক্লিক কৰি দিব। ৰাইট চিনত ক্লিক কৰি আপুনি টাইপিঙত ক্লিক কৰি স্ক্ৰল ডাউন কৰি নি আউটলাইনত ক্লিক কৰি এডজাষ্ট কৰি ল'ব। তাৰ পিছত আপুনি গ্ৰোথ ক্লিক কৰক। গ্ৰোথ এনেবল কৰি পিনে এডজাষ্ট কৰি লওক। তাৰ পিছত দেখিব যে আপুনি আপোনাৰ এন্ট্ৰ সম্পূৰ্ণ হৈ গৈছে।
সম্পূৰ্ণ হৈ যোৱাৰ পিছত আপুনি তাক এক্সপোৰ্ট কৰি ইউটিউবত দিব পাৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আকৌ লগ পাম নেক্সট এটা ইন্ট্ৰ ভিডিঅ' লৈ। আজিলৈ আহিছোঁ, বাই বাই, জয় আই অসম।